আসসালামু আলাইকুম ইত্তাবাল হুদা। আজি মই উচ্ছেদ সম্পর্কে কেটামান কথা কব বিচাৰিছো। আপোনালোকে জানে যে কেইদিনমান পূর্বে দৰং জিলাৰ সিপাজাৰ সমষ্টিৰ অন্তৰ্গত গৰুখুটিত যি অমানবীয় উচ্ছেদ অভিযান চলিছিল, সেই উচ্ছেদ অভিযানত তাত বহু লোকৰ ঘৰ বাড়ি ধ্বংস করা হয়েছিল, আরক্ষী লাঠি চালনা করেছিল, তিনগী লোক গুলিয়াই হত্যা করা হয়েছিল, আর সেইটলৈ আন্তরাষ্ট্রীয় স্তরত এটা প্রতিক্রিয়া হয়েছিল। মইনুল হক নামৰ যিগৰাকী লোকক তাত গুলিয়াই হত্যা করা হয়েছিল আর তেওঁর বুকুর উপরত এগৰাকী ফটোগ্রাফারে জঁপিয়াই পড়েছিল, এই কথাবিলাক সমগ্র বিশ্ব চর্চিত হয়েছিল। তার পিছত দেখা গল যে আমার রাজ্য সরকারে এই বিষয়টি সমগ্র বিশ্বই গরিহণা দিয়ার পিছতো, ধিক্কার জানার পিছতো রাজ্য সরকারে তারপরে শিক্ষা নললে, আর নতুনকেই এতিয়া ঢেকিয়াজুলি রাজচক্র আর ঠেলামরা রাজচক্র এলাকার অন্তর্গত চর্চাপুরি এলাকাবিলাকত উচ্ছেদ চলোৱাৰ কারণে পুনৰ জাননী জারি করেছে। এই বিষয়ে মই কেইটামান কথা কব বিচাৰিছো। জাননী জারি করেছে, মই কেইদিনমান আগতে মই চাইছো যে ঢেকিয়াজুলিৰ রাজচক্রৰ চক্র বিষয়াই স্বাক্ষর করা চিওর স্বাক্ষরিত কিছু জাননীৰ কপি চৰ্চাপুৰি এলাকাত ইতিমধ্যে বিতরণ করা হয়েছে, আর 15 দিনের সময়সীমা বান্ধি দিয়া হয়েছে। এই 15 দিনের ভিতরত তেওঁলোকক চৰ্চাপুৰিৰ নিজৰ এলাকা খালি করে যাব দিয়া হয়েছে। এতিয়া আমার প্রশ্নটি হল যে যিসকল লোকক 15 দিনের ভিতরত চৰ্চাপুৰি এলাকা খালি করে যাব দিয়া হয়েছে, তেওঁলোকৰ ভিতৰত বহু লোক আছে যার পরিয়ারে যার পরিয়াল 60 বছর 70 বছর 80 বছর ধরে এই চৰ্চাপুৰি এলাকাত বসবাস করে আছে। এনে বহু লোকক আমি পাইছো যার বয়স এতিয়া 60-65 বছর, কিন্তু তেওঁর জন্ম এই চৰত, এতিয়া যত তেওঁ বাস করে আছে এই চৰতেই তেওঁর জন্ম, তেওঁর পিতৃ ইয়াতেই কবরস্থ হয়েছে, বা বহুতর ককা দেউতাও ইয়াত আছিলে, পিতৃও ইয়াতেই কবরস্থ হয়েছে, আর এতিয়া নিজেও সেই লোকসকলে তাত 60-65 বছর বয়স হয়ে গেল, তেওঁলোকৰ জন্ম ইয়াতেই জীবন পার করে এতিয়া বৃদ্ধ বুড়া হয়ে গেল, হয়তো ইয়াতে তেওঁলোক কবরস্থ হব। এতিয়া সেই লোকসকলক কোৱা হৈছে বেদখলকারী চৰ্চাপুৰি এৰি যাব লাগে। ঠিক আছে, এটা কথা যে যদি কোনোবাই সরকারি ভূমি বেদখল করে, সরকারের অধিকার আছে, কিবা বিশেষ কারণত যদি সেই মাটির প্রয়োজন হয় সরকারে সেই মাটি বেদখলমুক্ত করিব বা বেদখলমুক্ত করে প্রয়োজনীয় কামত ব্যবহার করিব, এটো সরকারের অধিকার আছে। কিন্তু আমার প্রশ্নটি হল যে যিসকল লোকে ইয়াত 60-70 বছর ধরে বসবাস করে আছে আর তেওঁলোকৰ অন্য স্থানত কোনো বিকল্প মাটি নাই, সেই লোকসকলক যদি ইয়াৰ পৰা উচ্ছেদ করে দিয়া হয় বা তেওঁলোকক খেদি পঠোৱা হয়, তেওঁলোক কত থাকিব, কেনেকৈ জিয়াব, পৰিয়ালৰ লোকসকলক লৈ তেওঁলোকে কত রাত্রি যাপন করব, কত তেওঁলোকে নিজৰ পৰিয়ালটোক রক্ষণাবেক্ষণ দিব, এই কথাবিলাকো সরকারে বিবেচনা করব লাগিব। কারণ সরকারের কেবল এটাই দায়িত্ব নহয় যে সরকারি মাটিত কোনোবাই বহিলে তেওঁলোকক খেদি দিয়াটোই সরকারের দায়িত্ব নহয়, যিসকল লোক ভূমিহীন গৃহহীন যার মাটি নাই ঘর নাই, এই লোকসকলক থকা খোৱাৰ ব্যবস্থা করা, তেওঁলোকক সংস্থাপনের ব্যবস্থা করাটো সরকারের প্রথম দায়িত্ব, উচ্ছেদ করাটো সরকারের যিমান দায়িত্ব তাতকৈ বেছি দায়িত্ব হল যে এই লোকসকলক থকা খোৱাৰ ব্যবস্থা করা, তেওঁলোকক সংস্থাপন দিয়া। এখন নির্বাচিত সরকারের, গণতান্ত্রিক দেশের নির্বাচিত সরকারের প্রথম দায়িত্ব জনসাধারণের আর্থ সামাজিক নিরাপত্তা, তেওঁলোকর জিয়াই থকার অধিকার, অন্ন বস্ত্র বাসস্থানের সুবিধা দিয়াটো সরকারের নৈতিক দায়িত্ব আর কর্তব্য। এতিয়া সরকারে যদি সেই দায়িত্বটো পাহৰি গৈ কেবল একাংশ লোকক তেওঁলোকর স্বগৃহৰ পৰা ভূমিৰ পৰা উচ্ছেদ করে ঘর দুয়ার ভাঙি মারপিট করে
খেদি দিলেই সরকারে যদি ভাবে যে এটাই আমার দায়িত্ব আর এই কারণেই আমাক রাইজে ভোট দিছে, সেটু ভুল করা হব। এতিয়া আমি আহো এই সরসাপুরীর ইতিহাসলৈ। আজি ঢেকিয়াজুলি রাজচক্র এলাকার বরসলা বা শোণিতপুর জেলার রাজচক্র এলাকার অন্তর্গত যি 70-80টা চর আছে, এই চরবিলাকত যেহেতু মানুষ ইয়াত দুটা তিনটা প্রজন্ম পার হয়ে গেল, তেওঁলোক তেতিয়ারপরাই আছে। আজি সরকারে তেওঁলোকক বেদখলকারী বলে কৈ আছে, কিন্তু মই এটা কথা কম যে তেওঁলোক বেদখলকারী, তেওঁলোক যদি বেদখলকারী এটা সময়ত অসমৰ সকলো মানুহেই বেদখলকারী আছিলে। এই কথাটো মই পূর্বেও রাজ্য সরকারক কৈছো যে আমি যিসকল চরৰ বাহিৰৰ লোক যিসকলে মাটির পট্টা পাইছে, তেওঁলোকৰ মাটির জরিপ হৈছে আর মাটির পট্টা পাইছে, যেনেকৈ আপোনালোকে জানে ব্রিটিশ পিরিয়ডতো মাটির জরিপ হৈছিল, 1931ত হৈছিল, 1960 স্বাধীন ভারত 1962ত হল, আকৌ 87ত হল। তেতিয়া জরিপ করে যিসকল মানুহে যত বসবাস করে আছে তেওর দখলত থকা মাটিখিনি তেওর নামত নামজারি পট্টা করাই দিছিল ব্রিটিশ সরকারেও করেছিল, পিছত স্বাধীন ভারতর সরকারেও এই কামটো করেছিল। যিসকল মানুহে যত বসবাস করে আছে সেই মাটির জরিপ করে তেওর দখলত থকা মাটিখিনি তেওর নামত নামজারি করে দিয়াটো। তেতিয়া কিন্তু এই চরচাপুরীর লোকসকল তেতিয়াও আছিল, এতিয়াও যিসকল চরচাপুরীত আছে তেতিয়াও তেওঁলোক আছিল, কিন্তু এই চরচাপুরীবিলাকক তেতিয়া জরিপ করা হওয়া নাছিল। তেতিয়া কোয়া হয়েছিল যে চরর বাহিরর এলাকাত এলাকাখিনি জরিপ করা হব, জরিপ করে সেইখিনি কাম সম্পূর্ণ করার পিছত এই চরচাপুরীখিনি জরিপ করে তেওঁলোকক মাটির পট্টা দিয়া হব। কিন্তু 1931তো ব্রিটিশ সরকারের দিনত এই কামটো থাকি গল, আর 1961-62 যেতে আকৌ জরিপ হল, তেতিয়াও কিন্তু বাকি এলাকাবিলাক জরিপ করে সেই মানুহক মাটির পট্টা দিয়া হল। এই চরচাপুরীত বসবাস করে থাকা মানুহবিলাকক তেতিয়াও মাটির পট্টা দিয়া নহল। ইয়ার একটা কারণ আছে, কারণটো হল সেই দিনত এই চরচাপুরীবিলাক ইমান দুর্গম আছিল যে জরিপ করিব পৰা সরকারী বিষয়া কর্মচারী সকল তেওঁলোক তেতিয়া তাত যাব নোৱাৰা এটা অবস্থা আছিল, মানে তাত গাড়ি মটর না যায়, নদীর খুঁটি পার হয়ে যাব লাগে, ভিতরত মানুহে গরু গাড়ি মহ গাড়িৰে চলাচল করে, ভিতরত মানে মটরসাইকেল বা সাইকেল চলাইও যাব যোৱা কোনো রাস্তা নাছিল, যার কারণে 1951ত যেটো সেন্সাস হৈছিল তেতিয়ার সেন্সাস কমিশনার বাঘেওয়ালা তেও এই কথাটো লিখিছিল, 1961ৰ যেটো সেন্সাস হৈছিল সেই সেন্সাসৰ প্রিফেসত তেও এই এটা কথা লিখিছিল যে 1951ৰ এনআরসিত অসমৰ সকলো এলাকার জনসাধারণক সামৰি লোৱা নহল, চরচাপুরীর নিচিনা দুর্গম এলাকাবিলাকত যেহেতু আমার সেন্সাস করা কর্মীসকল তাত যাব পৰা নাই, গতিকে সেই এলাকাবিলাক সামৰি লব পৰা নগল, সেই এলাকাত সেন্সাস করা নহল। অর্থাৎ 1951ৰ এনআরসি, 51ৰ সেন্সাস আর 61ৰ সেন্সাসত চরচাপুরীত যিমান মানুহ তাত বসবাস করে আছে তেওঁলোকক সেন্সাস করিব পৰা নগল। এই কারণে সেন্সাস করিব পৰা নাই যেহেতু তাত কর্মচারীসকল যাব নোৱাৰে, রাস্তা ঘাট নাই, দুর্গম এলাকা। আর সেই কারণেই যেতিয়া 1931ত আর 61-62ত যেতিয়া জরিপ করে মানুহক মাটির পট্টা দিয়া হয়েছিল তেতিয়াও কিন্তু এই চরচাপুরী এলাকার এই মানুষকলর জরিপ হওয়া নাছিল, তেওঁলোকক পট্টা দিয়া হওয়া নাছিল, কারণ তাত দুর্গম এলাকা, কর্মচারী তাত যাব নোৱাৰে, পিছত তেওঁলোকক সেন্সাস করে তেওঁলোকক পট্টা দিয়া হব বলে কোৱা হৈছিল। এতিয়া কথা হল সেই যে সরকারি মাটিত বাকি মানুহবিলাকো সরকারি মাটিত আছিল, সেই মানুহবিলাকক যেতিয়া জরিপ করে তেওঁলোকৰ মাটির পট্টা দিয়া হল, এই লোক সকলো সরকারি মাটিত আছিল কিন্তু তেওঁলোকক পট্টা দিয়া নহল। এই কথাটো আমি বুঝিব লাগিব। আজি আমি তেওঁলোকক বেদখলকারী বলে কৈ আছো আর তেওঁলোকক বহুতে আজি যুক্তি দিয়ে যে বেদখল সরকারে উচ্ছেদ করবই, তেওঁলোকে কিয় সরকারি মাটিত বহিছে, আগতে যিসকলে মাটির পট্টা দলিল পাইছিল তেওঁলোকতো সরকারি মাটিত আছিল, তেওঁলোকক যেনেকৈ সরকারে জরিপ করে মাটির পট্টা দিছে এওঁলোককো দিব লাগিছিল। তার পিছৰ পৰা কিন্তু বিগত সত্তর বছর ধরি এই লোকসকলে দাবি করে আছে যে আমাক আমার মাটির পট্টা দিব লাগে, আমার চর এলাকাত জরিপ করে মাটির পট্টা দিব লাগে। আর স্বাধীন ভারতত কংগ্রেস সরকারেও বারে বারে এটা প্রতিশ্রুতি দিছিল যে আমাক ভোট দিয়ক, আমি আপনাদের মাটির পট্টা দিম। তারপর যেতিয়া ভোটের পিছত যেতিয়া তেওঁলোক নির্বাচিত হয়ে বিধায়ক মন্ত্রী সকল
নির্বাচিত হওয়ার পিছত যেতিয়া এই অঞ্চলের রাইজে যেতিয়া কয় যে আপনার আমি ভোট দিছিল আপনাদের কৈছিল যে মাটির পট্টা দিব কিন্তু এটা আমার মাটির পট্টা দিও তেতিয়া এই 70 বছরেই এই কংগ্রেস সরকারে বারে বারে কৈছিল ঠিক আছে আপনাদের থাকক সরত আপনাদের কোনে উচ্ছেদ করব আমি আসুন হয় আমি থাকতে আপনাদের কোনে উচ্ছেদ নকরে খালি আপনাদের বারে বারে আমাক ভোট দি যাব আমি কেতিয়াও আপনাদের উচ্ছেদ নকরো এই কথাবিলাক কই কই 70 বছর গোল তেওঁলোকক মাটির পট্টা দিয়া হওয়া নাই এতিয়া কথা হল যে এই লোকসকল আজি তেওঁলোকক কোৱা হৈ আছে বেদখলকারী তেওঁলোকক উচ্ছেদ করে এতিয়া রাজ্য সরকারে একটা ভূমি নীতি করেছে আর সেই ভূমি নীতি তেওঁলোকে কৈ আছে চর্চাপুরী লোকসকলক উচ্ছেদ করে চর্চাপুরী খালি করে তাত তেওঁলোকে জরিপ করিব সেই চরবিলাক রেভিনিউ বিলেজ করিব আর তেওঁলোকে তাত খিলঞ্জীয়া কৃষি গোট বনায় তেওঁলোকক মাটির তেওঁলোকে অধিকার দিব এতিয়া আমার কথা হল যে এই মানুষকল থাকুতে কেউ জরিপ নহয় যে কত কোন কোন মানুষ কোন মাটিত আছে কিমান বছর ধরে আছে তেওঁলোকর কিয় জরিপ নকরে তেওঁলোকক উচ্ছেদ করে খেদি পেলায় তার পিছত কিয় জরিপ করিব ইয়াতেই সরকারের ষড়যন্ত্রটা আছে সরকারে মানে এই লোকসকলক ভূমিহীন একটা অঘরি জাতি অসমত লাখ লাখ মানুষক অঘরি ভূমিহীন একটা সম্প্রদায় সৃষ্টি করিব বিচারিছে যাতে এই লোকসকলে কতো তেওঁলোকে নিজের নামত মাটি বাড়ি না থাকে এই লোকসকল যাতে অঘরি হয় তেওঁলোকে লোরা ছোৱালীক যাতে পড়াব নোৱাৰে তেওঁলোক যাতে কোনোদিন লোরা ছোৱালীক শিক্ষিত বনাই চাকরি করা নোৱাৰে এওঁলোক যাতে এটা স্থায়ী এটা বনুয়া শ্রেণী হয় নিবনুয়া এটা বনুয়া শ্রমিক শ্রেণী এটা হয় যাতে তেওঁলোকক সস্তা দরত যাতে তেওঁলোকক বিভিন্ন বিভিন্নজনে তেওঁলোকক বনুয়া হিসাবে নিজের কল কারখানা দোকানত বা ইন্ডাস্ট্রি তেওঁলোকক খটুয়াব পারে এনে ধরনের একটা ষড়যন্ত্র সরকারে করে আছে নহলে বাকি যিসকলে ইমান দিন মাটির পট্টা দলিল পাইছে জরিপ হয়েছে এই লোকসকলেও একই অধিকার আছে তেওঁলোকেও পাব লাগিছিল কারণ তেওঁলোকও ইমান দিন ধরে তাতে বসবাস করে আছে আর দ্বিতীয় কথাটা হল যে ইয়াত অধিকাংশ লোক ভূমিহীন যিসকলের অন্য স্থানত কোনো ভূমিয়ে নাই তেওঁলোকর পিতৃপুরুষের পর বা ককাদেউতার যুগৰ পৰা ইয়াতে আছে তেওঁলোকে অন্য কোনো স্থানত তেওঁলোকৰ ভূমি নাই গতিকে এই ভূমিহীন লোকক যদি আজি উচ্ছেদ কৰি দিয়া হয় খেদি দিয়া হয় লোকসকল ক'ত থাকিব তেওঁলোকৰ অৱস্থা কি হ'ব কথাবিলাক চৰকাৰে চিন্তা কৰিব লাগিব আৰু এটা কথা হ'ল যে বহু লোকৰ অন্য ঠাইত তেওঁলোকৰ মাটি ভূমি আছিল তেওঁলোকৰ মাটিৰ পট্টা দলিল থকা তেওঁলোকৰ এতিয়াও হাতত আছে সেই লোকসকলৰ মাটি যেতিয়া নদীৰ গৰাকহনীয়াত বিলীন হৈ গ'ল তেওঁলোক ভূমিহীন হৈ গ'ল সেই লোকসকলে আশ্ৰয় বিচাৰি কোনো মানুহেতো নিজৰ পট্টাৰ মাটি তেওঁলোকক থাকিব নিদিয়ে তেওঁলোকে আহি পেলাই চৰচাপুৰীত য'ত খালি মাটি পাইছে তাতে বহি তেওঁলোকে ঘৰ বনাই তাতে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছে তাতে চৰ অঞ্চলত স্কুল পাতি নিজৰ ল'ৰা ছোৱালীক লিখাপঢ়া কৰাই আছে বহুত স্কুল চৰকাৰে চৰ অঞ্চলত প্ৰাদেশিকৰণ কৰিছে সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত EGS চেণ্টাৰ বা আমাৰ পঢ়াশালী কৰি আমাৰ পঢ়াশালীতো বহুত লোক বহুত স্কুল পিছত চৰকাৰে আপগ্ৰেড কৰিছে স্কুল করেছে এতিয়া এই লোকসকলক তারপরে উচ্ছেদ করে দিব তেওঁলোকৰ ল'ৰা ছোৱালী যে ইয়াত যিসকলে ক্লাস 4, 5, 6 বা এনেকৈ পঢ়ি আছে তেওঁলোক যেতিয়া ইয়াৰ পৰা গুচি যাব লাগিব অনাই বনাই তেওঁলোকে ঘূৰিব এই ল'ৰা ছোৱালীৰ ভৱিষ্যত কি হ'ব তেওঁলোকৰ শিক্ষা কি হ'ব এই কথাবিলাক চৰকাৰে বিবেচনা কৰিবই লাগিব কাৰণ এটা কথা চাওক কালিও আমি এটা বাতৰি পালোঁ যে গুৰুখুটিত যিসকল মানুহক উচ্ছেদ কৰা হ'ল সেই উচ্ছেদিত পৰিয়ালৰ এজন ছাত্ৰ তাৰ নাম আহমেদ আলী তেওঁ সেই উচ্ছেদৰ নোটিচ পোৱাৰ পিছতেই তেতিয়া নীট এক্সাম হৈছিল উচ্ছেদৰ সময়তে তেওঁ তেতিয়া নীট পৰীক্ষাত বহিছিল আৰু কালি আমি খবৰ পালোঁ তেওঁ নীট পৰীক্ষাত সফল হৈছে তেওঁ মেডিকেল কলেজত এতিয়া এডমিশ্যন পাব গতিকে সেই পৰিয়ালকো উচ্ছেদ কৰি দিয়া হ'ল আজি যিসকল তাত সম্ভাৱনাপূৰ্ণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সেই চৰৰ শিক্ষানুষ্ঠানত লিখা পঢ়া কৰি তেওঁলোকে আজি উচ্চ শিক্ষাৰ কাৰণে যিসকলে সুবিধা পাইছে বা পাব যিসকলৰ যোগ্যতা আছে দক্ষতা আছে আজি তেওঁলোকক উচ্ছেদ কৰি সেই ছাত্ৰ ছাত্ৰী আৰু সেই ভৱিষ্যত প্ৰজন্মৰ জীৱন ধ্বংস কৰাৰ যিটো পৰিকল্পনা চৰকাৰে কৰিছে তাক আমি তীব্ৰ গৰিহণা দিছোঁ চৰকাৰৰ এই নিকৃষ্ট মানসিকতাক আমি ধিক্কাৰ জনাইছোঁ প্ৰতিবাদ জনাইছোঁ আমাৰ দাবী হ'ল সেই গৰাকহনীয়া আক্ৰান্ত লোকসকল সেই ভূমিহীন লোকসকল যিসকলৰ ইয়াত ককাদেউতাৰ যুগৰ পৰা পিতৃপুৰুষ আৰু তেওঁলোকে এতিয়াও তাত আছে তেওঁলোকক তেওঁলোকেতো বেলেগ দেশৰ মানুহ নহয় এইখন অসমৰ মানুহ অসমৰ মাটিত তেওঁলোক বহিছে আজি তেওঁলোক অসমৰ মানুহ অসমৰ নাগৰিক নিজৰ ভূমি নাই য'ত চৰচাপুৰীত পৰিত্যক্ত চৰকাৰী মাটি আছে তাত তেওঁলোকে গৈ বহি খেতি বাতি কৰি
তাত তেওঁলোকে নিজৰ পৰিয়াল চলাই আছে, নিজৰ জীৱনটো ৰক্ষা কৰি আছে। আজি সেইসকল লোকক তাৰ পৰা উচ্ছেদ কৰিব লাগে। অসমৰ মাটিত অসমৰ জনসাধাৰণৰ অধিকাৰ নাথাকিব। তেওঁলোকে আজি বিহাৰত গৈ সংস্থাপন পাব নে উত্তৰ প্ৰদেশত নে মহাৰাষ্ট্ৰত গৈ তেওঁলোকে মাটিত বহিব। অসমৰ মানুহৰ অসমৰ মাটিত অসমৰ মানুহে আজি অসমৰ ভূমিহীন লোকে অসমৰ মাটিত গৈ পেলাই তেওঁলোকে বহিছে। তেওঁলোকক এই চৰকাৰ বাহিৰৰ জগতৰ নেকি, এইটো ব্ৰিটিছ চৰকাৰ নেকি যে অসমৰ লোকক অসমৰ মাটিৰ পৰা তেওঁলোকক উচ্ছেদ কৰি উঘৰি কৰি দিব। এই কথাবিলাক ইমান সহজ কথা নহয়। আৰু চৰকাৰে যিটো নিকৃষ্ট পৰিকল্পনা কৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ। কাৰণ আৰু এটা কথা, আমি মই সিদিনা ঢেকীয়াজুলিৰ ৰাজচক্ৰ বিষয়াক আৰু শোণিতপুৰ জিলাৰ ডি চিৰ লগতো মই কথা পাতিছোঁ যে এই লোকসকল যিসকল ভূমিহীন লোক তেওঁলোকৰ ইয়াত তেওঁলোকৰ নামত একো ডকুমেণ্ট নাই। কাৰণ এই চৰচাপুৰিত কোনোদিন চেঞ্চাছ নহয়, এই চৰচাপুৰিত কোনোদিন ভোটাৰ লিষ্ট নহয়, কাৰণ এইবিলাক ৰেভিনিউ ভিলেজ নহয়, তাত কোনো ইনুমাৰেটৰ নাযায়, তাত এই চৰচাপুৰিৰ নামত NRC নহয়, এই চৰচাপুৰিত গাঁওবুঢ়া নাথাকে, গাঁও পঞ্চায়তৰ সচিব বা একো নাথাকে। গতিকে এই চৰচাপুৰিৰ লোকসকলে তেওঁলোকৰ ভোটাৰ লিষ্ট যদি তেওঁলোকৰ আত্মীয় পুৰুষ আত্মীয় স্বজন কোনোবা গাঁৱত আছে ৰেভিনিউ ভিলেজত, তাতে তেওঁলোকৰ নামত তেওঁলোকৰ লগতেই তেওঁলোকৰ ভোটাৰ লিষ্টত নাম বা NRCত বা চেঞ্চাছত নাম দিয়ে। গতিকে তেওঁলোকৰ ৰেকৰ্ডবিলাক সেই গাঁৱৰ নামত আছে, যিহেতু চৰচাপুৰিৰ নামত একো ৰেকৰ্ড নহয়, ইয়াত চেঞ্চাছো নহয়, আৰু চৰচাপুৰিত কোনো ধৰণৰ ইয়াত ইনুমাৰেশ্যনো নহয়। গতিকে সেই লোকসকলে আজি এই চৰত থকা বুলি তেওঁলোকে ডকুমেণ্ট দেখুৱাব নোৱাৰিব, যিহেতু চৰত গাঁওবুঢ়াও নাই যে চৰৰ গাঁওবুঢ়াই প্ৰমাণ পত্ৰ দিব যে মানুহজন 50 বছৰ 70 বছৰ ধৰি তেওঁৰ পৰিয়ালটো আছে। চৰত চাৰ্টিফিকেট দিব পৰা কোনো তাত কোনো ধৰণৰ চৰকাৰী বিষয়া কৰ্মচাৰী নাই, গাঁওবুঢ়া নাই, পঞ্চায়ত সচিব নাই, একো নাই। গতিকে এই লোকসকলে তেওঁলোকে যে আজি ইয়াত 40 বছৰ 50 বছৰ আগত স্কুলবিলাক কৰিছে, এই লোকসকলেই কৰিছে, এইটো এটা প্ৰমাণ যে তেওঁলোকে ইয়াত আছে ইমান দিনৰ পৰা, যাৰ কাৰণে তেওঁলোকে ইয়াত ভেঞ্চাৰ স্কুল স্থাপন কৰিছে, ল'ৰা ছোৱালীক পঢ়াই আছে, তাত তেওঁলোকে মাদ্ৰাছা কৰিছে বা ক'ৰবাত যদি মন্দিৰ কৰিছে বা মছজিদ কৰিছে, এইবিলাক তেওঁলোকে 40-50 বছৰ আগৰ পৰা কৰি তাত তেওঁলোকে বসবাস কৰি আছে। গতিকে এই লোকসকলক যদি আজি তাৰ পৰা উচ্ছেদ কৰি কেইবা লাখ লোকক আজি ভূমিহীন কৰি দিয়া হয়, ভেটিহীন কৰি দিয়া হয়, গৃহহীন কৰি দিয়া হয়, এইখন অসমত এক অৰাজক পৰিস্থিতিৰ সৃষ্টি হ'ব। এই লোকসকলক আৰু বিকল্প সংস্থাপন দিব পৰা অসমত ক'তো ভূমিও নাই আৰু ক'তো তেওঁলোকে আশ্ৰয় ল'ব নোৱাৰিব। এই লোকসকল যেতিয়া অনাই বনাই ঘূৰিব, আশ্ৰয় নোহোৱা হ'ব, তেওঁলোক জীয়াই থকাৰ তাৰণাত হয়তো বহুতে চুৰ ডকাইত বা কিবা অপকৰ্মত লিপ্ত হ'ব। কাৰণ তেওঁলোকে যেতিয়া তেওঁলোকৰ খেতি বাতি কৰাৰ মাটি নাথাকিব, আশ্ৰয় নাথাকিব, তেওঁলোকে জীয়াই থাকিব কেনেকৈ? গতিকে এই অসমখনক এক মানে অৰাজক অৱস্থালৈ, এক অশান্তিৰ পৰিস্থিতিলৈ সৃষ্টি কৰাৰ যিটো ষড়যন্ত্ৰ চৰকাৰে ৰচনা কৰিছে, আমি তাৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আৰু এটা কথা আমাৰ ইয়াত ক'বলগীয়া আছে, সিদিনা শোণিতপুৰৰ DC এটা কথা কৈছে যে এই চৰচাপুৰিবিলাকত যিসকল লোক আমাৰ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলি বা বৰচলা সমষ্টিৰ ভোটাৰ, তেওঁলোকক আমি হয়তো ইয়াত সংস্থাপন দিম, কিন্তু যিসকল ঢিং সমষ্টি, ৰূপহী, বটদ্ৰৱা বা লাহৰীঘাট সমষ্টিৰ ভোটাৰ ইয়াত থাকে, তেওঁলোকক আমি এই সংস্থাপন কেনেকৈ দিম? তেতিয়া মই DC-ক এটা কথা কৈছোঁ যে এই ইয়াত এই লোকসকল তাৰ ভোটাৰ কেনেকৈ হ'ল? এই কথাটো ইয়াত এটা সাংঘাতিক কথা আছে, আপোনালোকে হয়তো বহুতে নাজানে যে এই ব্ৰহ্মপুত্ৰ নদীখন শোণিতপুৰ জিলাত, মানে এইটো যে সেই স্বাধীন ভাৰতত পৰাধীন ভাৰতৰ পৰা এটা নীতি চলি আছিল যে ব্ৰহ্মপুত্ৰ নদীখন সম্পূৰ্ণ শোণিতপুৰ জিলাত আৰু নদীৰ দক্ষিণ পাৰে নগাঁও জিলা, মৰিগাঁও জিলা। এতিয়া হ'ল কি, এই নদীখন যিমানেই গৰা খহাই খহাই ভাঙি ভাঙি দক্ষিণফালে আহে, সেই সিমানে সেই গোটেই এলেকাটো শোণিতপুৰ জিলাত পৰি যায়। মানে কথাটো আপোনালোকে ভালকৈ বুজিব, এই ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণফালে যিমান ৰেভিনিউ ভিলেজ আছিলে, সেই ৰেভিনিউ ভিলেজবিলাকত আগতে ৰেভিনিউ ভিলেজবিলাক নগাঁও জিলাত আছিলে, আৰু নগাঁও জিলাত সেই ৰেভিনিউ ভিলেজত যিমান মানুহ বসবাস কৰি আছিল, তেওঁলোকৰ সকলো এড্ৰেছ তথ্য পাতি নগাঁও জিলাৰ নামত আছে। তেওঁলোক যিবিলাক ৰেভিনিউ ভিলেজ ঢিং সমষ্টিৰ অধীনত আছিল, তেওঁলোকৰ ভোটাৰ লিষ্ট সকলো তথ্য পাতি ঢিং সমষ্টিৰ নামত, যিসকল ৰূপহী সমষ্টিৰ নামত আছিল অধীনত আছিল, তেওঁলোকৰ সকলো তথ্য ৰূপহী সমষ্টিৰ নামত, যিবিলাক লাহৰীঘাট সমষ্টিৰ অধীনত আছিল, তেওঁলোকৰ সকলো গাঁওবিলাক আছিল, তেওঁলোকৰ দলিল পাট্টাবিলাক লাহৰীঘাট সমষ্টিৰ নামত। তাৰপিছত যেতিয়া নদীয়ে সেই গাঁওবিলাক ভাঙি খহাই লৈ গ'ল, নদীত বিলীন হৈ গ'ল, তাৰপিছত সেই গাঁৱতে আকৌ চৰ পৰিল। সেই নদীত য'ত গাঁওবিলাক আছিল ৰেভিনিউ ভিলেজ, নদীত যেতিয়া গৰা খহাই সেই গাঁওবিলাক নিচিহ্ন কৰি দিলে, সেই স্থানত যিবিলাক চৰচাপৰিৰ জন্ম হ'ল, এই চৰচাপৰিবিলাক এতিয়া চৰকাৰী হৈ গ'ল। তাত কিন্তু ৰেভিনিউ ভিলেজ আছিল য'ত মানুহৰ ম্যাদী পট্টা আছিল।
এতিয়া সেই এইটো চৰকাৰী হৈ গ'ল আৰু সেই চৰকাৰী হোৱাৰ লগে লগে সেই ব্ৰিটিছ মানধাতা যুগৰ যিটো নিয়ম আছিল যে নদীৰ চৰচাপুৰিবিলাক শোণিতপুৰ জিলাত এতিয়া এই চৰচাপুৰিবিলাকক শোণিতপুৰ জিলাৰ বুলি ধৰা হয় কিন্তু এই চৰচাপুৰিবিলাকত এটা সময়ত নগাঁও জিলাৰ অধীনত গাঁওসমূহ আছিল ৰেভিনিউ ভিলেজ নগাঁও জিলাৰ অধীনত আছিল এতিয়া যাৰ যি গাঁৱত যাৰ ঘৰ আছিল সেই লোকজন যেতিয়া তেওঁৰ ঘৰ দুৱাৰ মাটি বাৰী সকলো নদীয়ে খহাই লৈ গ'ল লৈ যোৱাৰ পিছত যেতিয়া সেই জেগাতে আকৌ চৰ পৰিল সেই মানুহজনে আকৌ সেই জেগাতে আহি পেলাই নিজৰ ঘৰ বনালে য'ত তেওঁৰ ম্যাদী পট্টাৰ মাটি আছিল আৰু সেই জেগাতে তেওঁ চৰ হৈ গ'ল চৰকাৰী মাটি হৈ গ'ল সেই নিজৰ য'ত ম্যাদী পট্টাৰ মাটি আছিল সেই চৰকাৰী সেই চৰত এতিয়া মানুহজনে আহি যেতিয়া ঘৰ বনালে থাকিব ল'লে এতিয়া এইটো চৰকাৰী পুৰণৰ নীতিমতে এইটো হৈ গ'ল শোণিতপুৰ জিলাত এতিয়া কোৱা হৈছে তেওঁ ঢিংখু মুষ্টিৰ ভোটাৰ লাহৰিঘাটৰ ভোটাৰ এতিয়া চৰটো শোণিতপুৰ জিলাত আপোনালোকে চিন্তা কৰক যে সিংৰি আৰু ঢিঙৰ মাজত সিংৰিত যিটো আলুগুটি পাহাৰ বুলি কয় সিংৰি আৰু ঢিঙৰ মাজত তাতে এটা সময়ত ব্ৰহ্মপুত্ৰ নদী 3.5 কিলোমিটাৰ বহল আছিল তাৰপিছত অলপ নদী গৰা খহাই খহাই 5 কিলোমিটাৰ হ'ল আজি সেই স্থানত সিংৰি আৰু ঢিঙৰ যিটো বৰবিল কছাৰীগাঁও বৰবিল কছাৰীগাঁও মহকুটি মৌমাৰী এই তাৰপৰা সিংৰিৰ মাজত 22 কিলোমিটাৰ হ'ল এই নদী য'ত 3.5 কিলোমিটাৰ আছিল সেই নদী আজি 22 কিলোমিটাৰ হ'ল গতিকে এই যে 22 কিলোমিটাৰ হ'ল তাত যে 18.5 কিলোমিটাৰ প্ৰায় 19 কিলোমিটাৰ যে নদী গাঁওবিলাক ভাঙি ভাঙি যে 19 কিলোমিটাৰলৈকে দক্ষিণফালে আগুৱাই আহিল তাত কিমান চৰচাপুৰি জন্ম হ'ল আৰু সেই চৰচাপুৰিবিলাকতো এটা সময়ত নগাঁও জিলাত আছিল তাৰ গাঁওবিলাক আজি যেতিয়া এই 18 কিলোমিটাৰ নদী আগুৱাই আহিল দক্ষিণফালে আৰু সেই গাঁওসমূহ ভাঙি নিচিহ্ন কৰি দিলে আজি তাত যিবিলাক চৰচাপুৰি হ'ল এই চৰচাপুৰিবিলাক এতিয়া সেই পুৰণা নিয়ম মতে এইবিলাক হৈ গ'ল শোণিতপুৰ জিলাত এতিয়া সেই মানুহবিলাকক ঢেকীয়াজুলি ৰাজচক্ৰ শোণিতপুৰ জিলাৰ পৰা তেওঁলোকক নটিচ দিয়া হৈ আছে যে এইটো শোণিতপুৰ জিলাৰ চৰচাপুৰি গতিকে এই চৰচাপুৰিৰ পৰা আপোনালোক ইয়াৰ পৰা খালী কৰিব লাগে বেদখলমুক্ত কৰিব লাগে এতিয়া মোৰ প্ৰশ্নটো হ'ল যে আগতে এই চৰবিলাক ইয়াত এইটো যিহেতু নগাঁও জিলাৰ অধীনত ইয়াত গাঁও আছিলে এতিয়া সেই মানুহবিলাক তাতেই আছিলে নগাঁও জিলাৰ আছিল মানুহবিলাক আজি যেতিয়া সেই গাঁওসমূহ নিচিহ্ন হৈ গ'ল তাত চৰচাপুৰি জন্ম হ'ল এতিয়া হৈ গ'ল শোণিতপুৰ জিলাত এতিয়া সেই লোকসকলক কৈ আছে নগাঁও জিলাৰ লোকক আমি ইয়াত সংস্থাপন নিদিওঁ মই সিদিনা এইটো শোণিতপুৰ জিলাৰ ডি চিকো কৈছোঁ ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়ে কৈছোঁ যে এই টেকনিকেল প্ৰব্লেমটো আপোনালোকে চৰ্ট আউট কৰিব লাগিব এই মানুহবিলাকক আপোনালোকে নগাঁও জিলাৰ বুলি বা বেলেগ জিলাৰ বুলি আপোনালোকে ইয়াত কৈ পেলাই তেওঁলোকক ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰে এই কথাটো আমি ৰাজ্য চৰকাৰকো অৱগত কৰিছোঁ মই অসম বিধানসভাত কেইবাবাৰো এইটো দাবী উত্থাপন কৰিছোঁ আৰু আমাৰ যিটো ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি আসাম এছেম্বলিৰ ডি আৰ এছ চি কমিটিটো মই কেইবাবাৰো এই ৰিকমেণ্ডেশ্যন দিছোঁ যে এই নীতিটো পৰিৱৰ্তন হ'ব লাগে যে নদী যিমানেই ভাঙি আহিব সেইখিনি শোণিতপুৰ জিলাত হৈ যাব আজি আপোনালোকে চাওক ঢিং টাউন যদি এই নদীৰ গৰাকহনীয়াত নিশ্চিহ্ন হয় যদি নগাঁও টাউন যদি গৰাকহনীয়াৰ কবলত পৰে নগাঁও টাউনটো শোণিতপুৰ জিলাত হৈ যাব নগাঁও জিলাৰ সদৰ নগাঁও টাউন ঢিং সমষ্টিৰ বটদ্ৰৱ সমষ্টিৰ ঢিং টাউন সেইটো শোণিতপুৰ জিলাত হৈ যাব যদি নদীয়ে এইখিনি গৰাক সহায় লৈ যায় এই নিয়মটোতো এটা চাইণ্টিফিক নিয়ম নহয় গতিকে এই কথাবিলাক সিদিনা মই শোণিতপুৰৰ ডি চিৰ লগতো চাৰ্কল অফিচাৰৰ লগত কথা পাতিছোঁ যে আপোনালোকে এই লোকসকলক বাহিৰৰ জিলাৰ বুলি ট্ৰিট কৰিব নোৱাৰিব যিসকলৰ ভোটাৰ লিষ্ট তাত আছে কাৰণ এই গাঁওসমূহ এটা সময়ত নগাঁও জিলাৰ আছিল আৰু তেওঁলোকে সেই নগাঁও জিলাৰ সেই গাঁওসমূহতে যিটো চৰ পৰিছে নদী ভাঙাৰ পিছত এতিয়া তেওঁলোকে তাতেই আহি বহিছে গতিকে এই কথাবিলাক আমি মুখ্যমন্ত্ৰীকো অৱগত কৰিছোঁ আৰু দুই এদিনত আমি লগ পাই কথাবিলাক ক'ম আৰু এই কথাবিলাক আমি চৰকাৰকো অৱগত কৰি আছোঁ গতিকে এই কথাটো আমি ৰাজ্য চৰকাৰক আৰু সকলো পক্ষকে আমি জনাইছোঁ যে এই যে চৰচাপুৰি দুটা তিনিটা প্ৰজন্ম মানুহৰ গুচি গ'ল তেওঁলোকৰ ইয়াতে ভূমি তেওঁলোকে যাৰ যিখিনি আছে তেওঁলোকে ইয়াতে ইমান দিনৰ পৰা আছে ল'ৰা ছোৱালীক ইয়াতে স্কুলত লেখাপঢ়া কৰাই আছে আজি তেওঁলোকক উচ্ছেদ কৰাটো কেতিয়াও মানৱতাৰ কথা নহ'ব আৰু অসমত এক অশান্তিৰ বীজ সৃষ্টি কৰা হ'ব আমি ছ'চিয়েল মিডিয়াত দেখোঁ কিছুমান বিজেপিৰ অন্ধভক্তই আছে তেওঁলোকে খুব বাহ বাহ দিয়ে চৰকাৰে যে মানুহখিনিক উচ্ছেদ কৰিলে তেওঁলোকে কৈ আছে মিয়াক মানে উচ্ছেদ কৰিলে তেওঁলোকক গুলিয়াই মাৰিলে তেওঁলোকে খুব চৰকাৰক বাহ বাহ দিয়ে তেওঁলোকে খুব সুখী হয় কাৰণ তেওঁলোকেতো কোনোদিন এইটো অৱস্থাত পৰি পৰা নাই যে তেওঁলোকে চৰচাপুৰিত দুটা তিনিটা প্ৰজন্ম থকাৰ পিছত 60-70 বছৰ তেওঁলোকক নিজৰ ভেটিৰ পৰা নিজৰ ঘৰৰ পৰা খেদি দিয়াৰ যিটো যন্ত্ৰণা এই যন্ত্ৰণাটো তেওঁলোকে পোৱা নাই গতিকে তেওঁলোকে খুব বাহ বাহ দিয়ে চৰকাৰক খুব
তেওঁলোকে ধন্যবাদ দিয়ে। আমি দেখিছোঁ এটা অন্ধভক্ত এটা চক্র ইয়াত আছে, তেওঁলোকে বুজিব নোৱাৰিব এই লোকসকলৰ মৰ্মবেদনা, কাৰণ তেওঁলোকৰ মনত আৰ এছ এছ আৰু বিজেপিৰ অন্ধভক্ত এনেকুৱা হিংসা বিদ্বেষৰ বীজ ৰোপণ কৰি দিছে যে মুছলমান ক'ৰবাত মৰিলে, মুছলমানক অন্যায় কৰিলে, হত্যা কৰিলে, মুছলমানক উচ্ছেদ কৰিলে তেওঁলোক আনন্দিত হয়, তেওঁলোক জঁপিয়াই ফুৰে, কাৰণ তেওঁলোকৰ এতিয়া তেওঁলোকৰ মন মগজু মস্তিষ্কটো মানুহৰ মন মগজু হৈ থকা নাই, তেওঁলোকক মানে চাৰিঠেঙীয়া জীৱ জন্তুতকৈ আৰু নিকৃষ্ট মন মানসিকতা মগজু তেওঁলোকৰ হৈ গ'ল, তেওঁলোকৰ সেই হিতাহিত জ্ঞান নাই আৰু ন্যায় অন্যায় চিন্তা কৰাৰ অৱস্থা নাই। অসমত বহু এনেকুৱা লোক কিন্তু বিজেপিয়ে সৃষ্টি কৰিছে যিসকলে কেৱল মুছলমানক অন্যায় কৰিলেই তেওঁলোক সুখী হয়, আৰু ৰাজ্য চৰকাৰেও ভাবিছে যে আমি যদি মুছলমানক এনেকৈ উচ্ছেদ কৰি থাকোঁ, তেওঁলোকৰ প্ৰতি অন্যায় কৰোঁ, তেওঁলোকৰ নিজৰ 70-80 বছৰ পুৰণা গৃহৰ পৰা ভেটিৰ পৰা যদি তেওঁলোকক খেদি পঠিয়ালে যদি আমাৰ এই অন্ধভক্তসকল সুখী হয় আৰু আমি যদি পেট্ৰলৰ মূল্য 500 টকা আৰু পিঁয়াজৰ মূল্য 200 টকা, মিঠাতেলৰ 300 টকা কৰিলেও যদি ৰাইজ এই লোকসকলে যদি তথাপিও আমাৰ প্ৰতি অসন্তুষ্ট নহয়, আমাক ভোট দি থাকে তেনেহ'লে আমাৰ এইটোৱেই ভাল, আমি মুছলমানসকলক অন্যায় কৰিম, উচ্ছেদ কৰিম, তেওঁলোকক খেদি পঠিয়াম, তেতিয়া আমাৰ অন্ধভক্ত যিবিলাক আমি সৃষ্টি কৰিছোঁ তেওঁলোক তাতেই সন্তুষ্ট হ'ব, আমি যিমান পাৰোঁ মূল্য বৃদ্ধি কৰি যিমান পাৰোঁ ৰাইজৰ সম্পত্তিবিলাক আমি লুটি থাকিম আৰু তেওঁলোকে আমাক ভোট দি থাকিব। এইটো এই অৱস্থাটো চৰকাৰে সেই পদ্ধতিটো আজি ল'ব গৈ আছে। গতিকে আমাৰ কথাটো হ'ল যে আমিও বিচাৰোঁ কিছুমান দেৱানী মাতাব্বৰ আছে চৰত যিসকলে কয় এই ক'ৰবাত যদি এটা চৰ ভাগি নদী উটাই লৈ গ'ল, নতুনকৈ ক'ৰবাত চৰ পৰিছে, কিছুমান দেৱানী মাতাব্বৰ থাকে কয় এই চৰটো মোৰ, গৈ পেলাই তেওঁলোকে দখল কৰে, দাদাগিৰি কৰি অন্য দুখীয়া মানুহৰ পৰা টকা টেক্স লৈ তেওঁলোকক বহিব দিয়ে, বছৰে বছৰে খাজনা লয়। সেই দেৱানী দাদাগিৰি যিবিলাক মাতাব্বৰ আছে তেওঁলোকক চৰৰ পৰা উচ্ছেদ কৰাটো আমি বিচাৰিছোঁ। যিবিলাকে দুখীয়া খাটি খোৱা কৃষকক অন্যায় কৰি যিসকলে এনেদৰে দাদাগিৰি কৰি চৰত হেৰি কৰে তেওঁলোকৰ নামত কোনো মাটি থাকিব নালাগে, যিসকলৰ অন্য ঠাইত পৰ্যাপ্ত মাটি আছে তেওঁলোকক চৰৰ পৰা উচ্ছেদ কৰিব লাগে আমিও দাবী কৰোঁ, কিন্তু যিসকল ইয়াত যুগ যুগ ধৰি আছে, যিসকলৰ বিকল্প মাটি নাই, গৰাকহনীয়া আক্ৰান্ত যিসকল নিৰীহ কৃষজীৱী লোক তেওঁলোকক উচ্ছেদ কৰাৰ আমি সম্পূৰ্ণ বিৰোধী, আৰু চৰকাৰক আমি এইটো সহযোগ কৰিম যিসকল মাতাব্বৰ দেৱানীয়া এই দুখীয়া মানুহক নিৰ্যাতন কৰি তেওঁলোকে লুটে তেওঁলোকক উচ্ছেদ কৰিব লাগে, আমি সহযোগ কৰিম চৰকাৰক, চৰকাৰক আমি প্ৰতিশ্ৰুতি দিলোঁ। কিন্তু এই দুখীয়া নিৰপৰাধ লোকসকলৰ প্ৰতি যাতে অন্যায় কৰা নহয়। আৰু এটা কথা আমি চৰকাৰক ক'ব বিচাৰোঁ যে ইমান বছৰে এই নদীৰ মাজত এই যে চৰ চাপৰিবিলাক হ'ল এনেই পৰিত্যক্ত হৈ আছিল, তাতো একো ইনকাম চৰকাৰৰ হোৱা নাছিল, এতিয়া যদি এই লোকসকলে ইমান বছৰে তাত থাকি কৃষি সামগ্ৰী উৎপাদন কৰাৰ কাৰণে চৰ চাপৰিত যদি এই লোকসকলে তাত কৃষি সামগ্ৰী উৎপাদন নকৰিলেহেঁতেন তেনেহ'লে আজি গুৱাহাটীত আপোনালোকে 200 টকা কেজিত বিলাহী কিনিব নোৱাৰিলেহেঁতেন, 300 টকা কেজিত বন্ধাকবি, জলকীয়া 400 টকা কেজিত, আৰু বেঙেনা বা অন্যান্য শাক পাচলি ভেন্দি 500 টকা কেজিতো আপোনালোকে নাপালেহেঁতেন। যদি এই চৰ চাপৰিৰ লোকে নিজৰ তেজ পানী কৰি মূৰৰ ঘাম মাটিত পেলাই যদি তেওঁলোকে এইখিনি কাম নকৰিলেহেঁতেন, আৰু তেওঁলোকে কিন্তু বেছি টকা নাপায়, তেওঁলোকে যে 6 মাহ 7 মাহ তাত বানপানী থাকে, ঘৰৰ চালৰ ওপৰেও পানী বৈ যায়, তেওঁলোকে কলগছৰ ভূৰ বনাই কলগছৰ ভূৰৰ ওপৰত থাকি তাতে তেওঁলোকে চিৰা খাই কলগছৰ ভূৰৰ ওপৰত তেওঁলোকে কৃত্ৰিম চৌকা বনাই তাতে বানপানীৰ লগত সহাৱস্থান কৰি এই লোকসকলে কিমান পৰিশ্ৰম কৰি কিমান ত্যাগ কৰি তেওঁলোকে কিমান জীৱনৰ লগত যুদ্ধ কৰি তেওঁলোকে থাকে এইটো আপোনালোকে বুজি নাপাব। আমি যিসকলে চৰ চাপৰিত সদায় যাওঁ আমি জানো যে 6 মাহ ঘৰৰ ওপৰেদি যেতিয়া পানী যায় তেতিয়া তেওঁলোকে কিমান কষ্ট কৰি কলগছৰ ভূৰৰ ওপৰত কেনেদৰে তেওঁলোকে কষ্ট কৰি এই দিনবিলাক পাৰ কৰিব লাগে। তাৰপিছত যেতিয়া পানী কমে, খৰালি যেতিয়া সেই চৰ চাপৰিবিলাক শুকান হয় বা পানী কমি যায় তাৰপিছত তেওঁলোকে তাত কেতিয়াবা তেওঁলোকে 2-4 লাখ টকা খৰচ কৰি খেতি বাতি কৰে, হঠাৎ আবতৰীয়া বান আহি পেলাই সকলো খেতি বাতি উঠাই লৈ যায়, তেওঁলোকৰ কাৰোবাৰ 1.5 লাখ 2 লাখ 3 লাখ টকা পানীত পৰিল, আকৌ যেতিয়া পানী কমে আকৌ তেতিয়া তেওঁলোকে ফচল কৰে, কিছুমান ভিকাৰী হৈ যায় এনেকৈ বাৰে বাৰে আবতৰীয়া বানে তেওঁলোকৰ খেতি বাতি নষ্ট কৰাৰ কাৰণে, আৰু তেওঁলোকে সেই উৎপাদন কৰি তেওঁলোকে বিলাহীত 1 টকা 1.5 টকা 2 টকা কেজি পায়, বন্ধাকবিত 50 পইচা 1 টকা 2 টকা পায়,
জলকীয়াত 1-2-5 টকা তেওঁলোকে পায়, আৰু তেওঁলোকে বহুত কম টকা পায়, যিমান কষ্ট কৰি তেওঁলোকে খেতি বাতি কৰে। আৰু মধ্যভোগীয়ে বেপাৰীয়ে সেইটো আনি পেলাই গুৱাহাটীত আনোতে তেওঁলোকে 2-3 ঘণ্টাত তেওঁলোকে 1 কেজি বিলাহী যদি 10-12 টকা পায়, ইহঁতে কিন্তু 6 মাহ কষ্ট কৰি পৰিশ্ৰম কৰি তাত পায় 1 টকা। নিজে তাত ইনভেষ্ট কৰি পৰিশ্ৰম কৰি কষ্ট কৰি তেওঁলোকে নদী পাৰ কৰি বজাৰলৈ আনি বিক্ৰী কৰি যদি কেজিত 1-1.5 টকা পায়, মধ্যভোগীয়ে কিন্তু সেইটো আনি পেলাই গুৱাহাটীত শ্বিলঙত নি একদিনৰ ভিতৰত তেওঁলোকে কেজিত 8-10 টকা 12 টকা পায়। গুৱাহাটীতো অন্য বেপাৰীসকলে আকৌ 20-30 টকাত 40 টকাত বেচে, তেওঁলোকেও আকৌ কেজিত 10-12 টকা পায়, কিন্তু চহৰৰ মানুহে ইমান নাপায়, বহুত কম টকা পায়। তেওঁলোকে সেই গোটেই বছৰ কষ্ট কৰি পৰিশ্ৰম কৰি কেজিত 1-2 টকা পায়, ইমান চেক্ৰিফাইচ কৰি তেওঁলোকে শস্য উৎপাদন কৰি আমাৰ সমগ্ৰ ৰাজ্যবাসীক দেশবাসীক খুৱাই আছে। আৰু সেই লোকসকলৰ প্ৰতি, এই লোকসকলে অসমৰ কৃষি অৰ্থনীতি টনকিয়াল কৰি আছে। যদি তেওঁলোকে এই খেতি বাতিবিলাক চহৰত নকৰিলেহেঁতেন, আজি এই ৰাজ্যত দুৰ্ভিক্ষ হ'লহেঁতেন, মানুহে শাক পাচলি আৰু অন্যান্য খাদ্যবস্তু নাপালেহেঁতেন, আৰু এই পানীৰ লগত, বানপানীৰ লগত যুদ্ধ কৰি এই চৰ্চাপুৰীৰ এই খাটি খোৱা লোকসকলে তেওঁলোকে ইমান দিন ধৰি এইবিলাক উৎপাদন কৰি ৰাজ্যবাসীক আৰু চৰকাৰৰ বৰমূৰীয়াসকলক খুৱাই আছে। এই যে IAS অফিচাৰ, বিষয়া, কৰ্মচাৰী যিসকলৰ কলমত আজি নোটিছ দিছে আপোনালোকেও যে খায় এই শাক পাচলিবিলাক কম দামত কিনিব পাৰিছে, এই চৰ্চাপুৰী লোকৰ পৰিশ্ৰম, মেহনতৰ ফচল, নহ'লে আপোনালোকেও আপোনালোকৰ চৰুত কিন্তু শাক পাচলি নুঠিলেহেঁতেন। আপোনালোকে আজি তেওঁলোকৰ প্ৰতি অন্যায় কৰিব বিচাৰে, আৰু তেওঁলোকক জাননী দিয়ে, তেওঁলোকক উচ্ছেদ কৰিব বিচাৰে, কিন্তু এই লোকসকলে এই লোকসকলক উচ্ছেদ কৰি আপোনালোকে তাত খিলঞ্জীয়া লোকক সংস্থাপন কৰাৰ কিবা কথা কয় ন? কোন খিলঞ্জীয়া, কোন জনগোষ্ঠীৰ লোক আছে যে ইয়াত 6 মাহ এই য'ত তাত 15-20 ফুটলৈকে চৰৰ ওপৰেদি পানী বৈ যায়, তাত 6 মাহ পানীৰ লগত যুদ্ধ কৰি আৰু পানীৰ সময়ত তাত যিটো অৱস্থা হয়, খাব নোৱাৰা, থাকিব নোৱাৰা, কোন জনগোষ্ঠী আছে ইমান যুদ্ধ কৰি তাত থাকি তেওঁলোকে ইয়াত কৃষি কৰ্ম কৰিব? আল্টিমেটলি চৰ্চাপুৰীবিলাকত কোনো খেতি কৰিব আৰু কোনো নাযাব। এইবিলাক হ'ল আপোনালোকৰ একমাত্ৰ পৰিকল্পনা যে কেনেকৈ এই জনগোষ্ঠীৰ লোকসকলক দুৰ্বল কৰিব পাৰি, তেওঁলোকক ভূমিহীন কৰিব পাৰি, আৰ্থিকভাৱে মাধমাৰ দিব পাৰি, তেওঁলোকক পংগু কৰিব পাৰি, এইটো আপোনালোকৰ চক্ৰান্ত। কাৰণ এইটো কৰিলে আপোনালোকৰ কিছুমান অন্ধভক্ত আছে যিসকলৰ মনত অনবৰত আপোনালোকে মুছলমানৰ বিৰুদ্ধে পিঙাই পিঙাই একদম মুছলমানৰ বিৰুদ্ধে বিষাক্ত এটা মানসিকতা তেওঁলোকৰ গঢ় দিছে, তেওঁলোক সন্তুষ্ট হ'ব, একমাত্ৰ আপোনালোকৰ এইটোৱেই লাভ, অসমৰ বহুত লোকচান হ'ব। ইয়াত যিমান খেতি বাতি ফচল তেওঁলোকে উৎপন্ন কৰে, তাৰ দ্বাৰা অসমৰ যিটো কৃষি অৰ্থনীতি ডেভেলপ হৈ আছে তাৰ বহুত লোকচান হ'ব, সেই কথাটো লোকচান হ'ব, কিন্তু আপোনালোকৰ এটাই ৰাজনৈতিক লাভ হ'ব যে আপোনালোকৰ সেই অন্ধভক্তসকল সন্তুষ্ট হ'ব। আপোনালোকে তেতিয়া জনসাধাৰণক লুটি থাকিলেও, আপোনালোকে 1000 টকা লিটাৰৰ তেল বেচিলেও এই অন্ধভক্তৰ ভোটবিলাক পাই থাকিব, এটাই আপোনালোকৰ ইয়াত স্বাৰ্থ আছে। আৰু এটা কথা, এই চৰ্চাপুৰীৰ লোকসকলে এই মাটিত কিন্তু ভাং খেতি কৰি থকা নাই, যে ইয়াত তেওঁলোকে ভাঙৰ খেতি কৰি তেওঁলোকে তাৰ পৰা ড্ৰাগছ হয় বা তেওঁলোকে সেই ভাং খেতিবিলাক কৰি জনসাধাৰণক খুৱাই অসমত পৰিৱেশ বিপন্ন কৰিছে, সেইটো কৰি থকা নাই। তেওঁলোকে তাত কি উৎপন্ন কৰে জানে? বিলাহী, বেঙেনা, মাকৈ, জলকীয়া, বন্ধাকবি, ফুলকবি, জিকা, লাও, এইবিলাক উৎপন্ন কৰে, যিবিলাক অত্যাৱশ্যকীয় খাদ্যবস্তু অসমৰ লোকে, উত্তৰ পূৰ্বাঞ্চলৰ লোকে এইবিলাক খাই জীয়াই থাকে। গতিকে এই কথাটো আপোনালোকে অলপ চিন্তা কৰিব, আৰু অনাহকত আজি ক্ষমতাৰ অপব্যৱহাৰ কৰি আপোনালোকে এটা সিদ্ধান্ত ল'ব পাৰিব। আপোনালোকৰ হাতত ক্ষমতা আছে, পুলিচ আৰ্মি লগাই মানুহক ঘৰ দুৱাৰ ভাঙি, যেনেকৈ গৰুখুটি জ্বলাইছিলে পুলিচে, ঘৰ দুৱাৰ জ্বলাইছিলে, মাৰিছিলে, গুলিয়াইছিলে, এনেকুৱা কৰিব পাৰিব ক্ষমতাৰ অপব্যৱহাৰ কৰি, কিন্তু তাৰ দ্বাৰা অসমৰ একো লাভ নহয়, অসমৰ বহুত ক্ষতি হ'ব, কৃষি অৰ্থনীতিৰ বহুত তললৈ যাব, আৰু অসমত এক অশান্তি পৰিৱেশ সৃষ্টি হ'ব, এই লোকসকলে অনাই বনাই ঘূৰি হয়তো অপৰাধ কৰিব, যাৰ দ্বাৰা অসমত এটা স্থায়ী অশান্তিৰ বীজ ৰোপণ হ'ব। গতিকে এই কথাবিলাক আপোনালোকক অৱগত কৰিলোঁ, আৰু আপোনালোক, এই চৰকাৰক মই এটা কথা ক'ম, আপোনালোকে কয় যে আপোনালোক খিলঞ্জীয়াৰ চৰকাৰ, খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ আপোনালোকে সুনিশ্চিত কৰিব বিচাৰে, আৰু আপোনালোক কিমান খিলঞ্জীয়াৰ চৰকাৰ সেইটোও আমি জানো। কালি গম পাইছোঁ যে পলাশবাৰীত 600 বিঘা মাটি অমিত শ্বাহৰ পুতেক জয়শাহৰ কাৰণে আপোনালোকে দি আছে, তাত বোলে তেওঁ কিবা এটা প্ৰজেক্ট কৰিব। আপোনালোকে ৰামদেৱক কিমান 1000 বিঘা মাটি দিলে সেইটো আমি দেখিছোঁ। এয়াৰপৰ্টৰ লগৰ ওচৰত যিবিলাক অসমৰ ভূমিপুত্ৰ লোক ইয়াত বসবাস কৰে, তেওঁলোকক
উচ্ছেদৰ জাননী জাৰি কৰিছে, এই মাটিখিনি আদানীক দিব, আম্বানীক মাটি দি আছে। আপোনালোকৰ কাৰণে খিলঞ্জীয়া হ'ল আদানী, আম্বানী, জয়শাহ আৰু ৰামদেৱ, তেওঁলোক হ'ল আপোনালোকৰ কাৰণে খিলঞ্জীয়া, যাৰ কাৰণে অসমৰ যিসকল আদিবাসী লোক আছে, ট্ৰাইবেল লোক আছে, তেওঁলোককো উচ্ছেদ কৰি এই এয়াৰপৰ্টৰ ওচৰত যেনেকৈ তেওঁলোকৰ অধিকাৰ খৰ্ব কৰি আদানী আম্বানীক জয়শাহক মাটি দিয়াটো হ'ল আপোনালোকৰ চৰকাৰৰ নীতি। আপোনালোকৰ কাৰণে তেওঁলোক অসমৰ প্ৰকৃত খিলঞ্জীয়া, আদানী আম্বানী জয়শাহ, এইবিলাক এইবিলাক আমি বুজিবলৈ বাকী নাই। আৰু এটা কথা কি জানে, আপোনালোকৰ এই যে আম্বানী, আম্বানী বোলে এতিয়া লণ্ডনত গুচি গৈ আছে, আজি আমি নিউজত পালোঁ তেওঁ লণ্ডনত তাত মানে ছেটেলমেণ্ট হ'ব। কাৰণ গোটেই ভাৰতৰ যিমান চৰকাৰী সম্পত্তি আছিলে, ৰাজহুৱা সম্পদবিলাক চব আপোনালোকৰ মোদী চৰকাৰে এটা এটাকৈ সকলো আম্বানীৰ হাতত উঠাই দিলে। এতিয়া এয়াৰপৰ্ট কওক, এয়াৰ ইণ্ডিয়া কওক, ৰেলৱে লাইন কওক, আৰু কয়লা খনিবিলাক হওক, যিমান ইণ্ডাষ্ট্ৰীবিলাক চব তেওঁলোকে লুটি লৈ গ'লতো। এতিয়া ব্ৰিটিছ চৰকাৰৰ এইটো পলিচি আছিলে যে এই এওঁলোকক, কাৰণ এই যে এই আৰ এছ এছটো ব্ৰিটিছৰ পদলেহনকাৰী, ব্ৰিটিছৰ অনুচৰ আছিলতো, ব্ৰিটিছে ইহঁতক ব্যৱহাৰ কৰি হিন্দুত্ববাদীৰ নামত, হিন্দু ৰক্ষাৰ নামত মানে চৰকাৰটো গঠন কৰি সমগ্ৰ সম্পদ আদানীক আম্বানীৰ নামত কৰাই পেলাই কৈছে, এতিয়া তুমি আহি যোৱা, তুমি লণ্ডন বহি ৰাজত্ব কৰিবা, আমি ৰাজত্ব কৰিম তোমাৰ নামত, এতিয়া গোটেই ভাৰতৰ লোকসকল তোমাৰ গোলাম হৈ যাব, কাৰণ সকলো সম্পত্তি তোমাৰ হাতত আহি গ'ল, তুমি যেনেকৈ টেক্স লগাবা, যেনেকৈ মানুহক শোষণ কৰিবা, চব কৰিবা, আমাক আমাৰ লগত ভাগ বতৰা হ'ব, কাৰণ আমিতো ভাৰত এৰি আহিলোঁ, কিন্তু তোমালোকক আমি পোৱালি এৰি থৈ আহিছিলোঁ, তোমালোক আমাৰ এই যে আৰ এছ এছক আমি পোৱালি এৰি থৈ আহিছিলোঁ, তোমালোকে হিন্দুত্ববাদৰ নামত হিন্দু খত্ৰেমে বুলি কৈ এটা ভাল কাম কৰিলা, মানে এই বিজেপিক চৰকাৰ বনাই দি সমগ্ৰ ভাৰতৰ সম্পদটো লুটি তুমি এতিয়া লণ্ডনত আহি যোৱা, তোমাক মহুৰা বনাই ভাৰতখন ইনডাইৰেক্টলি ইয়াৰ পৰা আমি ৰাজত্ব কৰিম, আকৌ ব্ৰিটিছৰ গোলাম বনাই দিলে আপোনালোকৰ, এইটো হ'ল খিলঞ্জীয়া প্ৰীতি আপোনালোকৰ, এইবিলাক আমাৰ বুজিবলৈ বাকী নাই। গতিকে পুনৰ অনুৰোধ জনাইছোঁ যে চৰ চাপৰি নিৰীহ খাটিকোৱা লোকসকলক আপোনালোকে অন্যায় নকৰিব, তেওঁলোকক উচ্ছেদ নকৰিব, তাত এই লোকসকলক মাটিৰ পট্টা দিয়ক, জৰীপ কৰক তেওঁলোকক, আৰু ভালকৈ খেতি বাতি কৰি অসমৰ মানুহক যাতে আগৰ নিচিনা খুৱাই বোৱাই থাকিব পাৰে তাৰ ব্যৱস্থা কৰক। ক্ষমতাৰ অপব্যৱহাৰ নকৰিব, ক্ষমতা চিৰদিন নাথাকে। এই পৃথিৱীত বহুত অত্যাচাৰী শাসক আমি দেখিছিলোঁ, এইবিলাক কিন্তু আজি নাই, বিলীন হৈ গ'ল, কথাবিলাক যাতে পাহৰি নাযায়। ধন্যবাদ।